Hello Polyhot, welcome to EduAid Classrooms, the official YouTube channel of EduAid, the first EdTech platform from Northeast. তোমালোকে সকলোৱে গম পাইছা যে আকৌ এবাৰ কোৱেশ্চন পেপাৰ লিক হোৱা খবৰ আহিছে। খালি এবাৰ HS ফাৰ্স্ট ইয়াৰ। তোমালোকে সকলোৱে গম পাইছা এই নোটিছখনৰ বিষয়ে, হয় না? য'ত ৰিসেন্টলি কি হৈছে ম্যাথমেটিক্স আৰু ইকনমিক্সৰ কোৱেশ্চন পেপাৰ লিক হোৱা খবৰ ওলাইছে। আৰু যাৰ কাৰণে আমাৰ শিক্ষা বিভাগে আলটিমেটলি কি কৰিবলগীয়া হৈছে কোৱেশ্চন পেপাৰ গোটেই কেইখন কেনসেল কৰিবলগীয়া হৈছে। গোটেই কেইখন মানে কি এই নোটিছখন তোমালোকে পঢ়িলে দেখিবা যে 24 তাৰিখৰ পৰা 29 তাৰিখলৈকে 24ৰ পৰা 29th লৈকে যোনখিনি এক্সাম হ'বলগীয়া আছিল HS ফাৰ্স্ট ইয়াৰৰ সেইখিনি সকলো কি হৈ গৈছে কেনসেল হৈ গৈছে। ইয়াতে এটা ওয়াৰ্ডত ফোকাস কৰিবা দেই, এইটো কেনসেল হৈ পোষ্টপন কোৱা নাই, ঠিক আছে? কেনসেল হৈ পোষ্টপন কোৱা নাই। তো তাৰমানে হ'ল কি, তাৰমানে আকৌ তোমালোকে সকলোৱে গমে পাইছা, বহুত ষ্টুডেণ্টছে আমাক সুধিছে স্যাৰ মেট্ৰিকতো কোৱেশ্চন পেপাৰ লিক হোৱা চান্সেছ আছে নেকি, হায়াৰ সেকেন্ডাৰী ফাইনেলত লিক হোৱা চান্সেছ আছে নেকি, কাৰণ স্যাৰ ফাৰ্স্ট ইয়াৰত লিক হৈছে। গতিকে চোৱা, যেতিয়ালৈকে অফিচিয়েল ইনফৰমেশ্যন একো নাহে, নিউজত যেতিয়ালৈকে আমি তথ্যৰ লগত কিবা এটা বস্তু নাপাওঁ, আমি যে লিক হৈছেই তেনেকুৱা আমি কথা কোনো ক'ব নোৱাৰোঁ। এতিয়া ইয়াতে তথ্য আছে, ডাইৰেক্ট কৈ দিছে যে কিছুমান স্কুলত চোৱা মেথমেটিক্সৰ পেপাৰত লিক হোৱা পাইছে, ইকনমিক্সৰ পেপাৰত লিক হোৱা পাইছে, গতিকে এনেকুৱা ডিচিজন লোৱা হৈছে। গতিকে এতিয়া ফাৰ্স্ট ইয়াৰৰ ষ্টুডেণ্টছ সকলোৰে মাজত এটা ডাঙৰ কনফিউজন, কিন্তু ইয়াৰ লগতে মেট্ৰিক দিয়া ষ্টুডেণ্টছ আৰু ছেকেণ্ড ইয়াৰ ষ্টুডেণ্টছৰ মাজতো কনফিউজন হৈছে যে আমাৰ লগত তেনেকুৱা হৈছে নেকি। গতিকে প্ৰথম কথা, মেট্ৰিক দিয়া ষ্টুডেণ্ট আৰু হায়াৰ সেকেন্ডাৰী ফাইনেল দিয়া ষ্টুডেণ্টছ তোমালোকে এটা বস্তু বুজি লোৱা, তোমালোকে যদি কষ্ট কৰি পেলাই ভালকৈ এক্সাম দিছা তেনেহ'লে চিন্তা কৰিবলগীয়া একো নাই। তাতে যদি কোনোবা এতিয়া লিক কৰি সেনেকৈ যদি 2 নম্বৰী কৰি পেলাই মাৰ্কছ পাইছে পাব দিয়া, তাত তোমাৰ একো তাত চিন্তা কৰিবলগীয়া নাই। যি হৈ গৈছে হৈ গৈছে, তোমালোকে যেনেকৈ আগবাঢ়ি গৈ আছা সেনেকৈ আগবাঢ়ি গৈ থাকা। ফাইনেল ইয়াৰ ষ্টুডেণ্টছ তোমালোকে JEE, NEET, বাকি কম্পিটিটিভ এক্সাম CUET এইবোৰৰ কাৰণে প্ৰিপেয়াৰ কৰি আছা, প্ৰিপেয়াৰ কৰি থাকা। মেট্ৰিকৰ ষ্টুডেণ্টছখিনি অলৰেডি এতিয়া ভাবিছাই যে ছায়েন্স ল'বা, আৰ্টছ ল'বা, কমাৰ্চ ল'বা, কি ষ্ট্ৰীম ল'ব লাগে তাৰ ওপৰতো আমি এটা ভিডিঅ' তোমালোকক দি আছোঁ। বাট দেন যোনে যি ভাবিছা সেনেকৈ থাকা। ফাৰ্স্ট ইয়াৰ ষ্টুডেণ্টছখিনি এতিয়া কি কৰিবা, ফাৰ্স্ট ইয়াৰ ষ্টুডেণ্টছখিনি এতিয়া এই টেনশ্যনটো ল'বলৈ বাদ দিয়া, ঠিক আছে? চোৱা, যিহেতু এইখিনি পেপাৰটো 29লৈকেতো তোমালোকৰ এক্সাম কেনচেলে হৈছে, হয় নহয়? তো 29লৈ এক্সাম হোৱাটো কোনো চান্স নাই, হয়নে? গতিকে যি হ'ব তাৰ পাছত হ'ব। এতিয়া কি কি হোৱাৰ পচিবিলিটি আছে সেইটো তোমালোকে প্ৰথম কথা বুজি লোৱা। এটা পচিবিলিটি আছে যে কাউন্সিলে ক'ব পাৰে যে মানে এডুকেশ্যন বোৰ্ডে ক'ব কি বাকী থকা পেপাৰকেইখন বেলেগ ডেটত লোৱা যাব, কিন্তু তাৰ সম্ভাৱনা যথেষ্ট কম। কিয় কম বুজি লোৱা। প্ৰথম কথা, মেট্ৰিকৰ ৰিজাল্ট দিব হৈছে, বাকী গভৰ্ণমেণ্ট এক্সামছবোৰো আজিকালি এডুকেশ্যন বোৰ্ডে কণ্ডাক্ট কৰে, গমেই পোৱা তোমালোকে, তাৰো ৰিজাল্ট দিব। তো কাম বহুত আছে মানে। তো আকৌ নতুনকৈ পেপাৰ ছেট কৰি আকৌ তোমালোকক কুৱেশ্যন পেপাৰ্ছখিনি স্কুলে স্কুলে পঠাই আকৌ এক্সামিনেশ্যন কণ্ডাক্ট কৰা মানে এসপ্তাহ এটা যাব। তো মোটামুটি ধৰি লোৱা বিহুলৈকে গুচি যাব, গম পাইছানে? তো সেইকাৰণে আমাৰ ফালৰ পৰা শিক্ষা বিভাগলৈ এটা অনুৰোধ যে যিহেতু ফাৰ্স্ট ইয়াৰ এক্সামিনেশ্যনৰ মাৰ্কছ ক'তোৱে নালাগে, কোনো চাকৰিটো নুসুধে বা সেই মাৰ্কশ্বিটখন পিছলৈকে গৈ কামত নাহে, আল্টিমেটলি ফাইনেল ইয়াৰৰ মাৰ্কশ্বিটহে কামত আহে। গতিকে যিহেতু ফাৰ্স্ট ইয়াৰত গাফিলতি হৈছেই আৰু ইয়াতে মাত্ৰ কেইখনমান পেপাৰহে আছে, গতিকে এইটো অনুৰোধ আমি কৰিম যে সকলো ফাৰ্স্ট ইয়াৰ ষ্টুডেণ্টক পাছ কৰাই দিয়ে যেন, ছায়েন্স হওক, আৰ্টছ হওক, কমাৰ্চ হওক, সকলোকে পাছ কৰাই দিয়ে যাতে গোটেই ষ্টুডেণ্টছখিনিয়ে ইয়াতে টেনশ্যন নলৈ আৰামছে ছেকেণ্ড ইয়াৰত ফ'কাছ কৰিব পাৰে। আৰু যোনখিনি ফাৰ্স্ট ইয়াৰ ষ্টুডেণ্টছে চাই আছে, তোমালোকে এটা কথা বুজি লোৱা, ফাৰ্স্ট ইয়াৰৰ মাৰ্কছখিনি কাম নাই বুলি মানুহে যদিও কয়, বাট ফাৰ্স্ট ইয়াৰৰ নলেজটো বহুত ইম্পৰ্টেণ্ট। এক্সাম নহয় কাৰণে তোমালোকে যে গোটেই পাহৰি পেলাই বহি দিবা, কিতাপ চিতাপ পেলাই দিবা, সেনেকুৱা নহয়। কিছুমান আমাৰ ষ্টুডেণ্টছ লগ পাইছোঁ ফাৰ্স্ট ইয়াৰৰ কিতাপ বিক্ৰী কৰি দিয়ে, তাৰপিছত ছেকেণ্ড ইয়াৰৰ কিতাপ কিনে, সেনেকুৱা নহয়। ছেকেণ্ড ইয়াৰত ফাৰ্স্ট ইয়াৰৰ কনচেপ্ট বহুত লাগে। গতিকে তোমালোকে এতিয়া ছেকেণ্ড ইয়াৰত লাহে লাহে ফ'কাছ কৰা, তোমালোকে আৰম্ভ কৰা। তোমালোকে এইটোৰ কাৰণে ৰৈ থাকি লাভ নাই, যদি পাতি দিয়ে তেনেহ'লেতো তোমালোকে দিবই লাগিব, কিন্তু এইটো নিউজ নোলোৱালৈকে যে আমি সময়টো অপব্যয় নষ্ট কৰিম তেনেকুৱা কোনো কথা নহয়। তোমালোকে সকলোৱে এটা বস্তুত গুৰুত্ব দিয়া যে আমি ছেকেণ্ড ইয়াৰটো দিব লাগিব, কাৰণ এটা বস্তু বুজি লোৱা, এপ্ৰিল মাহটো মোটামুটি যেতিয়া গুচি যাব, বিহু বুলি তোমালোকৰ এসপ্তাহমান তাতেই গুচি যাব, হয়নে? তাৰপাছত কি বাকী থাকিলে? মে', জুন, জুলাই, আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰৰ পৰা মোটামুটি টেষ্ট পৰীক্ষা কিবা কিবি একফালৰ পৰা আৰম্ভ হৈ যায়, ডিচেম্বৰ, জানুৱাৰী। তো তোমালোকৰ হাতত একচুৱেলি বেছি সময় নাই। দুৰ্গা পূজাৰ মাহটো তোমালোকৰ গুচি যাব, অক্টোবৰ মাহটো গুচি যাব, হয়নে? দুৰ্গা পূজা, দিৱালী, জানাই আমাৰ অসমখনত 12টা মাহত 13টা উৎসৱ আছে। গতিকে সময় যিহেতু আমাৰ বহুত কম, ইট ইজ ভেৰি ইম্পৰ্টেণ্ট যে তোমালোকে নিজে নিজে ছেকেণ্ড ইয়াৰত ফ'কাছ কৰা আৰম্ভ কৰা, গম পাইছা? বাকী শিক্ষা বিভাগৰ পৰা যদি কিবা ইনফৰমেশ্যন আহে আমি তোমালোকৰ সেইখিনি লৈ আহিম। তোমালোকে এতিয়া বেলেগ চিন্তা নকৰিবা, আৰামছে ছেকেণ্ড ইয়াৰৰ কাৰণে প্ৰিপেয়াৰ কৰা আৰম্ভ কৰা। ধন্যবাদ।